नमस्कार बंधुसকল মই ললিত কুমাৰ আপোনাক স্বাগতম ফার্মার লাইফ আসাম আজি এটা নতুন ভিডিও আৰু আজি মই নগা ফার্মত আৰু মই বৰখিনি দেখাম আপোনালোকক বহুত দিনে বহুতে কৈ আছে কি ললিতা আপুনি বৰখিনি দেখোৱা নাই বৰখিনি দেখোৱা নাই তো মই আজি আপোনালোকক বৰখিনি দেখাম তো বৰখিনি কোৱালিটি কি কোত আছে সেইটো গটেটো দেখাম কি আছে সেলৰ কাৰণে কি নাই সেইখিনি গটেখিনি দেখাম মই হিফালে ৰাখিছে আপোনালোকক গটেখিনি মই দেখাই আছো আপোনালোকক কৈ আছো তো আপোনালোকে ভিডিওটো এনজয় কৰক যদি প্ৰথম চাইছে চেনেলটো যদি ভাল লাগে সাবস্ক্রাইব কৰিব ভিডিও যদি চাই ভাল পায় সাবস্ক্রাইব কৰিব বাকি আপোনালোক চাউলখিনি গটেখিনি দেখাই আছো আৰু ইয়াত এটা পেল এটা পোৱালি সৰি এটা পোৱালি ইয়াত সেলৰ কাৰণে আছে মই কৈ আছো সবতকৈ প্ৰথমে আপোনালোকক মই মেল মোৰ মেলটো দেখাওঁ ইয়াৰ বয়স হৈছে 15-16 মাহ আৰু ই দুদাঁত বৰ্তমান ইয়াৰ ৱেট আপোনাৰ 95-100 কেজিৰ ভিতৰত ৱেট আছে আৰু ফুল একদম এগ্ৰেছিভ মেল হয় আৰু ফুল ব্ৰিডিং বাক হয় ঠিক আছে তাৰপিছত এইটো এটা মেল আছে এইটো মেল চেল হৈ আছে এইটো তিনিচুকীয়াত যাব সেইটো মেল সেই মেল পোৱালিটো সেইটো চেল হৈ আছে এইটো তিনিচুকীয়াত যাব তাৰপিছত সিটো এইটো মেল পোৱালি এইটো এইটো মেল পোৱালি যাব এইটো আপোনাৰ গোলাঘাট যাব এইটো গোলাঘাটত চেল হৈ আছে আৰু এই এইটো মেল পোৱালি খালি এইটো চেলৰ কাৰণে বাকী আছে এইটো কালাৰ খুব ধুনীয়া আছে ইয়াও খুবেই ধুনীয়া একদম খুব ধুনীয়া গ্ৰথ খুব ধুনীয়া কালাৰ কম্বিনেশ্যন খুব ধুনীয়া হয় দেখিছে এইটো এইটো আছে চেলৰ কাৰণে ই খালি বাকী হৈ আছে বাকী সব চেল হৈ গ'ল বাকী মেল দুইটা চেল হৈ গ'ল এটা মেল এইটো খালি চেলৰ কাৰণে আছে আৰু ইহঁতৰ বয়স হওক দিয়া কিমান হ'ল ইহঁতৰ দুমাহ হ'ল ন তিনিমাহত ভৰি দিলে তো তিনিমাহত ভৰি দিছে কোনোবাটো অলপমান কম বয়সো আছে এইটো যেনে এইটো কম বয়সো আছে চেমৰি পোৱালি হয় তো সেনেকৈ গৈ পেলাই আছে গোটেইকেইটা ছাগলী আপোনালোকক মই কৈছোঁ কোৱালিটি চাব পাৰে কোৱালিটিত কোনো কম্প্ৰমাইজ নাই ঠিক আছে সিফালে এজনী চেমৰি পোৱালি আছে এজনী চাওক ভাল ৱেটৰ আছে এজনী তাইৰ এজনী অকলশৰীয়া এটাই পোৱালি দিছিলে মাইকে সেইজনী কমচে কম ই তাই 25 কেজি প্লাছ আছে তাই ৱেট আৰু খুবেই কোৱালিটিত আছে আপোনালোকে দেখিয়ে গম পাব আৰু বৰ আমাৰ অসমত পুহিবলৈ খুব সহজ হয় কাৰণ আমাৰ বহুতে মানে ভাবে কি বৰ অসমত জলবায়ুৰ লগত খাপ নাখাব নেকি সেনেকুৱা একো নহয় তো বৰ ধুনীয়াকৈ খুব ধুনীয়াকৈ খাপ খাই যায় অসমৰ জলবায়ুত আৰু ফিমেলবিলাকতো আপোনাৰ 45 একদম লাষ্ট ৱেট আছে 45-55লৈকে আছে আৰু বৰ মাইকীবিলাকতো দাঁত ইহঁতৰ দুদাঁত হৈছে চবৰে দুদাঁত দুদাঁত সেনেকুৱাই হৈছে কোনোবা এজনী মানুহে চাৰিদাঁত হৈছে যেনে এজনী তাই চাৰিদাঁত আছে আৰু এজনী 55 কেজি প্লাছ হ'ব এজনী ৱেট ঠিক আছে এজনী তো এনেকুৱা একো নহয় কি মহাৰাষ্ট্ৰতে খালি যেন বৰ হ'ব আমাৰ অসমত নহ'ব আমাৰ অসমতো বৰ হ'ব কিন্তু আপোনালোকে অলপমান টাইম দি পেলাই কৰিব লাগিব আৰু ঘাঁহৰ ব্যৱস্থা এইবিলাকত কৰি ধৰি ল'লে নিশ্চয় অসমত আৰামছে বৰ হয় তো সেইটোৱে মই আপোনালোকে এটা কথাই কওঁ যদি আপোনালোকে কোনোবাই বোলে নাই মোক এয়া ফাৰ্মৰ পৰা লাগে এয়া ফাৰ্মত পাই যাব যদি কয় বোলে বাহিৰৰ পৰা আনি দিয়া লাগে বাহিৰৰ পৰা আনি দিয়া পাই যাব যেনেকুৱা লাগে নহয় বোলে ইয়াৰ নেক্সট পোৱালিবিলাক হ'ব তাপে ল'ম তাপেও পাই যাব যেনেকুৱা লাগে তেনেকুৱা পাই যাব আপোনালোকে কণ্টেক্টত থাকিব ঠিক আছে বৰৰ কাৰণে কণ্টেক্টত থাকিব আপোনালোকে নিশ্চয় বৰ পাই যাব বৰ্তমান এইখিনিয়ে মোৰ ঠাইত আছে এতিয়া বৰ্তমান এটা পোৱালি আছে খালি মেইন পোৱালি চেলৰ কাৰণে তো আপোনালোকে কোনোবাই যদি ভাবে লওঁ বুলি যদি কোনোবাই মানে এনেকুৱাকৈ ফিমেল পোৱালি এটা হয়তো যদি কাৰোবাক লাগে তেতিয়া বেচি দিব পাৰিম কিন্তু নহয় হওক দা এটা বেচিম বুলি ভাবিছে ফিমেল পোৱালি এটা এটা এইটো পোৱালি হয়তো সৰু পোৱালিটো এইটো বেচি দিম যদি লাগে এইটো পাব আপোনালোকে মানে এযোৰ আপোনালোকে ইচ্ছা কৰিলে এযোৰ আপোনালোকে পাব পাৰে এতিয়া আৰু ইহঁতৰ ব্লাড লাইনো খুবেই ধুনীয়া হয় আৰু ইহঁতৰ চব বেলেগ বেলেগ যেনে মোৰ তিনিচুকীয়া ফাৰ্মৰ পৰা ইয়াত ব্ৰিডিং কৰিব আহোঁ তাৰপিছত আকৌ ফিমেল ইয়াতে লৈ যাওঁ তিনিচুকীয়াত ব্ৰিডিং কৰিব তিনিচুকীয়া মেলটোত তো চব মানে ইনব্ৰিডিং হোৱাৰ কোনো চান্সেই নাই বেলেগ বেলেগ মেল আছে বেলেগ বেলেগ হ'ব তো আপোনালোকে যদি কোনোবাই ভাবে কি বড়ো ফাৰ্ম ষ্টাৰ্ট কৰোঁ বা লোকেলৰ সৈতে কৰ্চ কৰিম লোকেলৰ সৈতে কৰ্চ কৰোঁ তেতিয়াও আপোনালোকে কণ্টেক্ট কৰিব পাৰে কণ্টেক্ট কৰি মোক ক'ব পাৰে তো আপোনালোকে নিশ্চয় পাই যাব সেইবুলি আহিলোঁ আজি বহুত দিনৰ মই ফাৰ্মখনত আহিছিলোঁ কিন্তু নেক্সট টাইম আহোঁতে বৰষুণ পৰি আছিলে তো ভিডিঅ' বনোৱা নগ'ল এবাৰ ভিডিঅ' বনালোঁ আপোনালোকে কেনেকুৱা হৈছে ছাগলীখিনি সেইটোও ক'ব আৰু কোৱালিটি কেনেকুৱা সেইটোও ক'ব আৰু 100% চব 100% আছে ইয়াত কোনো কোৱালিটি কোনো কম্প্ৰমাইজ নাই এই পোৱালি চাওক আপোনাৰ ভৰি গেপ তাৰপিছত ভৰি তাৰ আঁঠু চাঠুবিলাক চালে আপোনালোকে গম পায় এইটো তিনিচুকীয়াত গৈ আছে এই চেল হৈ আছে তিনিচুকীয়াত তো আপোনালোকে এনেকুৱা কোৱালিটি ছাগলী আপোনালোকে ঘৰত থাকি আৰামছে আমাৰ অসমতে পাব এতিয়া বৰ্তমান এনেকুৱা প্ৰব্লেম নাই কি বাহিৰৰ পৰাহে আনিব লাগিব আমাৰ অসমতো পোৱা হয় বৰ আৰু খুব ধুনীয়া একদম মানে কোৱালিটি চাওক
চাওক এইটো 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 মেলৰ কথা কৈছোঁ, এইটো মেল বাছি আছে, কোনোবাই লং বুলি ক'লে এইটো মেল, এইটো কালাৰটো অকণ বেছি আছে জাৰ্ডিঙিত, খুব ধুনীয়া কোৱালিটি শিঙৰ তাৰ দেখিছে, শিঙৰ একদম ভাজ, মাথাৰ ভাজ, খুব ধুনীয়া ৰমন নাচ, যেনেকৈ বড়ো কমকৈ ৰমন নাচ থাকে সেইটো আছে, যিমানটো থাকিবলৈ সিমানটো আছে। তো সিমানটোৱে আজি ভিডিঅ'টো, যদি আপোনালোকে চাই ভাল লাগিছে চেনেলটো, ভিডিঅ'টো চাই ভাল লাগিছে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ আশা কৰিলোঁ, আৰু নেক্সট টাইম এনেকুৱা ভিডিঅ' পাবৰ কাৰণে আপোনালোকে যিমান পাৰে তিমান আপোনালোকে শ্বেয়াৰ কৰি দিব, নেক্সট টাইম এনেকুৱা ভিডিঅ' পাব, আৰু কেনেকুৱা লাগিলে সেইটো কমেণ্টত জনাব, আৰু কি নতুন কথা শিকিবলৈ আছে সেইটো ক'ব, নেক্সট ভিডিঅ'বিলাকত আপলোড দি থাকিম আপোনালোকে, চব ভিডিঅ' এনেকৈ পাই থাকিব। বাকী মই আপোনালোকক এবাৰ মোৰ ফাৰ্মখনো দেখাই দিব বিচাৰোঁ। ফাৰ্মখন আপোনাৰ এনেকৈ গৈ পেলাই ইয়াত চব ছিষ্টেম ৱাইজ কৰা গৈছে, কাঠবিলাকখন খুব ডাঙৰ ডাঙৰকৈ দিয়া গৈছে যাতে কমচে কম নাই নাই বুলি 50 বছৰ আৰামছে গুচি যায় সেই নিচিনাকৈ, আৰু ডাঙৰ নেটটো লগোৱা গৈছে, কালাৰ কৰি ওপৰত আঁঠুৱাটো লগাই দিয়া গৈছে এনেকৈ ৰাতি যাতে মহ সোমাব নোৱাৰে, সেনেকৈ ছিষ্টেম কৰা হৈছে। তো আপোনালোকে কণ্টেক্ট কৰিব, চাবলৈ আহিলে ভিজিট কৰিব পাৰে, চাওঁ বুলি ক'লে ঢিং বেচামাৰীত আছে মোৰ ফাৰ্মটো, ঢিং বেচামাৰীত। তো আপোনালোকে আহিব, আহিলে আপোনালোকে নিশ্চয় ফাৰ্মখন ভিজিট কৰিব পাৰিব। বাকী ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আকৌ এবাৰ ক'লোঁ, কমেণ্টত জনাব, আৰু আশা কৰোঁ আমাৰ অসমত যাতে নেক্সট টাইম খুব ধুনীয়া বড়ো ফাৰ্মবিলাকত হৈ উঠে, আৰু আমাৰ আশে পাশে থকা ৰাজ্যবিলাকত আমি যাতে দিব পাৰোঁ। ইমানখিনিকৈ আজি ভিডিঅ'টো সামৰিছোঁ, যদি ভাল লাগিছে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ আশা থাকিলে।